প্ৰথমে মই আপোনালোক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভস্বৰূপ সকলো সংবাদকৰ্মীলৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোক সকলোকে মই অতি দুখেৰে জনাওঁ যে যোৱা দুদিনমানৰ আগত কোকৰাঝাৰ জিলাৰ কাজিগাঁৱত এগৰাকী 14 বছৰীয়া ৰাভা ছোৱালীক ধৰ্ষণ কৰি হত্যাৰ চেষ্টা চলোৱা হ'ল। সেই পৰ্যন্ত আমি অতি দুখেৰে আপোনালোকক জনাওঁ যে কোনো দল সংগঠনত মাত মাতা বা প্ৰতিক্ৰিয়া প্ৰকাশ কৰা আমি দেখা নাই, লগতে কোনো অসমৰ মিডিয়াই তাত উপস্থিত হোৱা আমি দেখা নাই বা মিডিয়াত প্ৰচাৰ কৰা আমি দেখিবলৈ পোৱা নাই। আমি ইয়াৰ পৰা এটা উপলব্ধি হৈছোঁ যে ট্ৰাইবেল ছোৱালী গ্ৰেপ কৰাৰ কাৰণে বা ট্ৰাইবেল ছোৱালী হোৱাৰ কাৰণে আজি সকলো নিমাত। আমি অল আসাম ট্ৰাইবেল ষ্টুডেণ্ট ইউনিয়নৰ ফালৰ পৰা সেই ঘটনাক ধিক্কাৰ জনাইছোঁ, গৰিহণা দিছোঁ। আমি স্পষ্ট ভাষাৰে কৈছোঁ, কোনো কাৰণত আমি ট্ৰাইবেল ছোৱালীক এনেধৰণে ৰেপ বা হত্যা কৰা আমি সহ্য কৰা নহ'ব। বিশেষকৈ কাজিগাঁৱত ইয়াৰ এবছৰমান আগতো ছেইম ঘটনা এটা সংঘটিত হৈছিলে, য'ত নেকি দুগৰাকী আমাৰ ৰাভা ভনীক ৰেপ কৰি হত্যা কৰা হৈছিলে, কিন্তু আজি পৰ্যন্ত ন্যায় পোৱা নগ'ল। যিসকল কালপ্ৰিত, সেই কালপ্ৰিতসকল মুক্ত আকাশৰ তলত আজিৰ তাৰিখত ঘূৰি আছে। বিশেষ এটা সম্প্ৰদায়ৰ মানুহে তাত কেনেধৰণৰ জঘন্য কাণ্ড সংঘটিত কৰি আছে। আমি স্পষ্টকৈ কৈছোঁ, ট্ৰাইবেল ষ্টুডেণ্টছ ইউনিয়নে কোনো কাৰণত এনেধৰণৰ জঘন্য কাণ্ড সংঘটিত কৰা কালপ্ৰিতসকলক বাচি যাব দিয়া নহ'ব। স্পষ্ট ভাষাৰে আমি পুনৰ কৈছোঁ, কোনো কাৰণত আমি হাৰিবলৈ দিয়া নহ'ব। বাৰম্বাৰ এনেকৈ আমাৰ ট্ৰাইবেল ছোৱালীসকলৰ ওপৰত অত্যাচাৰ বা হত্যালীলা চলোৱা আমি সহ্য কৰা নহ'ব, স্পষ্ট ভাষাৰে কৈছোঁ। আৰু ইয়াত অতিকৈ দুখৰ বিষয় যে এগৰাকী ট্ৰাইবেল ছোৱালীক ৰেপ কৰি হত্যাৰ চেষ্টা চলোৱা হ'ল, কিন্তু অসমৰ দল সংগঠনসমূহ আজি তাৰিখত নিমাত। কিয়? আজি ট্ৰাইবেল হোৱাৰ কাৰণে নিমাত নেকি? আপোনালোকে যিধৰণে আপোনালোকে মাত মাতিব লাগিছিলে, প্ৰতিক্ৰিয়া দিব লাগিছিলে বা গুৰুত্ব দিব লাগিছিলে, আজিৰ তাৰিখত কিয় নিদিয়ে আপোনালোকে? আৰু অসমৰ মিডিয়াসকলক মই সুধিছোঁ, আজি ট্ৰাইবেল ছোৱালী হোৱাৰ কাৰণে আপোনালোকে কি আজি তাত আপোনালোকে কোনো হাইলাইট নাই, মিডিয়াত আপোনালোকে প্ৰচাৰ কৰা নাই, কিয়? লাজ লাগে আমাৰ। আমি অসমৰ খিলঞ্জীয়া ব্ৰহ্মপুত্ৰ জনজাতিসকল, কিন্তু আপোনালোকে আমাক এনেধৰণে মাহিয়াই চকুৰে চাই। অহাকাইলৈ আমি অল আসাম ট্ৰাইবেল ষ্টুডেণ্টছ ইউনিয়ন আৰু অল আসাম ৰাভা ষ্টুডেণ্টছ ইউনিয়নৰ তৰফৰ পৰা এটা গণতান্ত্ৰিকভাৱে এটা আন্দোলন কৰাৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব কাজিগাঁও এছ ডি অ'ৰ মুখত। গতিকে মই ইয়াৰে আপোনালোকৰ সংবাদ মাধ্যমৰ সংবাদ মেডিয়াৰ জৰিয়তে আমি আহ্বান জনাইছোঁ, দলে বলে আপোনালোকে ওলাই আহি সকলোৱে সেই গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচীত যোগদান দিয়ক। ধন্যবাদ।